অসমীয়া ভাষা নাজানো, সেইকাৰণে মই ইংলিছে কৈ আছো। মই অসমীয়া ভাষা নাজানো। আই ডি এছ ছাৰ, হাউ মেনি পিপল ইন ইয়াৰ আসাম ভৱন অৰ ইয়াৰ এছেম্বলি কেন স্পীক ইংলিছ লাইক মি? সো ওৱান অৰ টু পিপল স্পীকিং লেছ অৰ আসামিজ ইজ অল ৰাইট। মই এক্সেপশ্যন কৈছো, যিহেতু এইখন অসম আৰু সাধাৰণ মানুহ যিহেতু মই আমাৰ ভিউৱাৰখিনি যিহেতু অসমীয়া ভিউৱাৰখিনি যিহেতু AIDF ইজ নট লিমিটেড টু আসাম অলোন। AIDF ইজ এ নেশ্যনেল পাৰ্টি নাও এণ্ড মাই ব্ৰাদাৰ মৌলানা বদৰুদ্দিন আজমল ইজ এ ইণ্টাৰনেশ্যনেল ফিগাৰ। সো এভৰিওৱান শুড নো ৰাজ্যসভাৰ প্ৰতিজন অসমে অন্তৰত দুখ পাইছে। সিৰাজুদ্দিন আজমল ডাঙৰীয়াক সকীয়াই দিছোঁ যে পৰৱৰ্তী সময়খিনিত অসমীয়া ভাষাক লৈ কোনো ধৰণৰ যাতে আপত্তিজনক মন্তব্য নকৰে, আৰু আপত্তিজনক মন্তব্য কৰিলে কোনো অসমীয়াই তেওঁ খুদাই নেৰে। তেওঁ নাজানে এই যে অসমীয়া ভাষাক লৈ বহুতে শ্বহীদ হ'ব লগা হৈছিল, এই অসমীয়া ভাষাক লৈ অসমত কিমান আন্দোলন হৈছিল, সেই কথা হয়তো সিৰাজুদ্দিন আজমলে নাজানে। গতিকে কোনোবাই অসমীয়া ভাষাক দুৰ্বল কৰাৰ কাৰণে বক্তব্য দিব, চক্ৰান্ত কৰিব আৰু তেওঁ এইখন অসমৰ মাটিতেই থাকিব, তেনেকুৱা কোনো কথা হ'ব নোৱাৰে।